লক্ষীমপুৰলৈ আনন্দ মিশ্ৰ ডাঙৰীয়াক আমি আদৰণি জনাইছোঁ। তেখেত এজন দক্ষ এজন আই পি এছ বিষয়া। দেখা গৈছে লক্ষীমপুৰখন আজি কি হ'ল, লক্ষীমপুৰৰ পৰা বহুত যুগ যুগ ধৰি আজি লক্ষীমপুৰত নাওবৈচাৰ যি বঙাল মৰা তাত নকল সোণ আপোনাৰ ড্ৰাগছ আৰু নকল পইচাৰ বাবে বিখ্যাত হৈ গৈছে। এখন কলা এখন সাম্ৰাজ্য হৈ গৈছে য'ত আপোনাৰ অস্ত্ৰ শস্ত্ৰও পোৱা যায়। অতি মানে লাজ লাগে, কাৰণ বহু আই পি এছ বিষয়া আগতে আহিলে গ'ল, কিন্তু এই নকল সোণ বেপাৰী আৰু ড্ৰাগছ বেপাৰী এই নকল আপোনাৰ পইচা বেপাৰীসকলক কিন্তু নাকি লগাব নোৱাৰিলে। আমি আশা কৰিছোঁ, আমি বিশ্বাস ৰাখোঁ আনন্দ মিশ্ৰ ডাঙৰীয়াক। তেওঁ লক্ষীমপুৰ এছ পি দায়িত্ব লৈ পিনিয়ে ডি জি পি মহোদয়ে কৈছিলে যে 30 দিনত লক্ষীমপুৰৰ পৰা নকল সোণ নকল পইচা আপোনাৰ ড্ৰাগছৰ পৰা ধৰি সকলো মুক্ত কৰি দিব। আমি আশা কৰিছোঁ যে আনন্দ মিশ্ৰ ডাঙৰীয়া হয়তো 30 দিনৰ পৰিৱৰ্তে 20 দিনতে লক্ষীমপুৰৰ বঙাল মৰাৰ কলা সাম্ৰাজ্য প্ৰতিজন বেপাৰীক ধৰি ধৰি পিনি আপোনাৰ কঠোৰতম কঠোৰ শাস্তি দি পিনি এই বজাৰখন সম্পূৰ্ণভাৱে যে নাইকিয়া কৰি দিয়ে তাৰ প্ৰতি আমি অনুৰোধ জনাইছোঁ।